নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আপোনালোকক মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। এইটো মোৰ প্ৰথম ব্লগ। এই চেনেলটোত মই আপোনালোকলৈ লৈ আহিম ভ্ৰমণ, দৈনন্দিন জীৱনৰ কিছুমান ভাল লগা মুহূৰ্ত, তথ্য সমৃদ্ধ কথা বতৰা আৰু কিছুমান বাস্তৱ জীৱনৰ অভিজ্ঞতা। যদিহে আপোনালোকৰ চেনেলটো চাই ভাল লাগে তেতিয়াহ'লে চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। গতিকে আহকচোন আজি আৰম্ভ কৰোঁ। অলপ পাছতে যিহেতু মই বজাৰ কৰিবলৈ যাম, তাৰ আগতে মই এটা জলপান খাই লৈ মোৰ কিছু অফিচিয়েল কাম বন কৰি ল'লোঁ। তাৰপিছতে মই বজাৰলৈ বুলি ৰাওনা হ'লোঁ। মই আজি যিখন সাপ্তাহিক বজাৰলৈ যাম তাত সকলোৰে ওচৰত গুগল পে' ফোনপে' স্কেনাৰ ৰাখা যায়। গতিকে মই কিছু টকা মই আজি অহা বজাৰখন হৈছে যোৰহাটৰ একেবাৰে কাষতে লাগি থকা ঢাপকটা বজাৰ। বজাৰখন যদিও সৰু, ইয়াত কিন্তু প্ৰয়োজনীয় সকলোবিলাক খাদ্য সামগ্ৰী পোৱা যায়। শাক পাচলিৰ লগতে মই অলপ গাহৰিৰ মাংসও কিনি ল'লোঁ। ইয়াত যিহেতু গাহৰিৰ মাংসৰ দামটো কম, লগতে অলপ মাছো কিনি ল'লোঁ ল'ৰাকেইটাৰ কাৰণে। লগতে এটা সৰু দৈ টেকেলিও কিনি ল'লোঁ। এই সকলোসমূহ বজাৰ কৰি ঘৰলৈ বুলি ৰাওনা হ'লোঁ। আজি বজাৰৰ পৰা অনা সকলোবোৰ বস্তু এটা এটাকৈ উলিয়ালোঁ। দৈ, শাক পাচলি, মাছ, মাংস যি আনিছিলোঁ আজি বজাৰৰ পৰা গোটেইকেইটা বস্তু এটা এটাকৈ মই ডাইনিঙতে উলিয়ালোঁ। সদ্যহতে উলিয়াই মই গা চা ধুই ৰেডি হ'লোঁ খানা বনাবৰ কাৰণে। মোৰ নিচিনাকৈ আপোনালোকে কোনে কোনে ৰান্ধি ভাল পায় আপোনালোকে কমেণ্টত অনুগ্ৰহ কৰি জনাব। আজি ল'ৰাকেইটাৰ কাৰণে শিঙি মাছ লৈ আনিছিলোঁ। ভাবিলোঁ কি শিঙি মাছৰ লগত পালেং আলু দি বনাওঁ। সিহঁতৰ কাৰণে কাটি বাছি ৰেডি কৰাৰ পাছতেই মই আমাৰ কাৰণে চাউলকেইটা ধুই পিনে কুকাৰত দি ল'লোঁ। আমাৰ খাদ্য ৰন্ধাৰ কামসমূহ আমি পত্নী আৰু আমি দুজনেই কৰোঁ। আৰু মই বহুতেই ভাল পাওঁ খাদ্য বনাই পেলাই। খায়ো ভালেই পাওঁ আৰু বনায়ো তাতকৈ বেছি ভাল পাওঁ। যেতিয়াই মই মোৰ নিজৰ কামসমূহ কৰি আজৰি পাওঁ তেতিয়াই মই পাকঘৰত খাদ্য ৰন্ধাৰ কাম কৰিব বিচাৰোঁ। আৰু যিহেতু মোৰ ল'ৰাকেইটাই মোৰ হাতৰ খানাহে খাই ভাল পাওঁ বুলি কয়, গতিকে ময়ো চেষ্টা কৰোঁ সিহঁতক অলপ ভালকৈ বনাই খুৱাবলৈ।
ইতিমধ্যে প্ৰায়বোৰ বনাই হৈছে এতিয়া মই ল'ৰাকেইটা খাবলৈ প্ৰথমতে দি ল'ম খানা আৰু সিহঁতি খোৱাৰ পাছতেই আমি ডাঙৰকেইটাই খাম ফাইনেলি আমাৰো চব্জি হৈ গ'ল এতিয়া আমি আমাৰ খানাটো খাম ভিডিঅ'টো যদি চাই আপোনালোকৰ ভাল লাগিলে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিবলৈ একেবাৰে নাপাহৰিব আৰু ভিডিঅ'টি মই ইমানতে সামৰণি মাৰিছোঁ যদি ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব